নমস্কার ধুনিয়া হিলস আপোনালোকৰ বাবে এজো হৈছে কটন ধুনিয়া খুবেই ধুনিয়া জোৰা ইয়াতে হোৱাইট আৰু ইয়েলো বুটাত খুব ধুনিয়া কৰি দিয়া হৈছে গোটেই কাপোৰ জোৰত এই কাপোৰ জোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি লব পাৰিব 2250 টকা আৰু সাইড পাৰি থাকিব এনেকৈ 2250 টকা ধুনিয়া কৰি ৰেডি টু ৱেৰ লব পাৰিব আৰু এজো হ'ব খুবেই ধুনিয়া ইয়াতে সিলভাৰ গুণা আৰু এছ কালৰৰ ফুলবোৰ ধুনিয়া কৰা হৈছে এই কাপোৰ জোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি লব পাৰিব 2250 টকা এখন হ'ব মেখেলাখন 2250 টকা ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনি যোৰা আৰু এইযোৰ হ'ব অৰেঞ্জৰ কটন নুনি ইয়াতে কিন্তু গোটেই ফুলখিনি বটল গ্ৰীণ কালাৰত কৰা হৈছে কালাৰটো হ'ব খুব ধুনীয়া অৰেঞ্জত আৰু এখন হ'ব মেখেলাখন বাকী ইয়াতে ছাইড পৰি থাকিব ছাইড পৰি এনেকৈ থাকিব এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2250 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি আৰু এইযোৰ হ'ব খুবেই ধুনীয়া ইয়াতে চিলভাৰ গুণা আৰু য়েল'ত মিনা কৰি দিয়া হৈছে ধুনীয়াকৈ কাপোৰযোৰত এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2250 টকা এখন হ'ব মেখেলাখন 2250 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব এই কটন নুনিযোৰা আৰু এইযোৰ হ'ব ডাৰ্ক মেৰুনত ইয়াতে অকল স্কাই ব্লু কালাৰত ফুল কৰা হৈছে ধুনীয়াকৈ গোটেই কাপোৰযোৰত এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ ল'ব পাৰিব 2250 টকা দে দে দে